রহস্যজনকভাবে মৰাণত সন্ধানহীন চৰাইদেউ জিলাৰ ঘুগুলনি গুলবাম গাঁৱৰ এগৰাকী মহিলা নিজ পুত্ৰ আৰু শাহুৱাইৰ সৈতে মৰাণৰ বেংকলৈ আহি পুত্ৰ আৰু শাহুক এৰি কলৈ গ'ল বলিন বুঢ়াগোহাঁই পত্নী জুলি বুঢ়াগোহাঁই 27 বছৰ। শনিবাৰে আবেলি 4 বজাত মাতৃৰ প্ৰতি পুত্ৰ কাটৰ আহ্বান, য'তেই আছা মা ঘূৰি আহা মোৰ মনত পৰিছে। পুত্ৰ আৰু শাহুৰ সৈতে মৰাণৰ বেংকলৈ আহি ৰহস্যজনকভাৱে সন্ধানহীন এগৰাকী বোৱাৰী। যোৱা 5 অক্টোবৰত মৰাণৰ বেংকলৈ আহিছিল পুত্ৰ আৰু শাহুৱাইৰ সৈতে বলিন বুঢ়াগোহাঁইৰ পত্নী জুলি বুঢ়াগোহাঁই 27 বছৰ। বেংকত কাম কাজ কৰাৰ পিছতে মৰাণৰ শৰ্মা হোটেলত তিনিও চাহ খাবলৈ সোমায়। ইয়াৰ পিছতে পুত্ৰ আৰু শাহুক হোটেলতে থৈ তিলৈ FRU হস্পিটেলৰ পৰা আহিম বুলি কৈ ওলাই যায়, কিন্তু ঘূৰি নাহিল বোৱাৰীগৰাকী। সন্ধানহীন হৈ পৰে বোৱাৰীগৰাকী। অৱশেষত নাতিয়েকক লৈ শাহু ঘৰলৈ ঘূৰি যাবলৈ বাধ্য হয়। বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিও সন্ধান লাভ নকৰাত আজি মৰাণহাট আৰক্ষী থানাত নিৰ্দেশ সন্দৰ্ভত লিখিতভাৱে অৱগত কৰিছে স্বামীয়ে। মাতৃক বিচাৰি পুত্ৰই এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে। মাতৃৰ প্ৰতি পুত্ৰ কাটৰ আহ্বান, য'তে আছা মা ঘূৰি অহা মোৰ মনত পৰিছে। নমস্কাৰ, মোৰ নাম বেলুন বুঢ়াগোহাঁই। যোৱা বৃহস্পতিবাৰে 5 তাৰিখে মোৰ পত্নী আৰু মাক তাৰপৰা ল'ৰাটোৱে মৰাণ বেংকলৈ বুলি আহিছিলে। বেংকৰ পৰা ওলাই পিনে সেই হোটেলত মাক আৰু ল'ৰাটোকে সময় এটা তিলৈ যাওঁ বুলি কৈ নিৰ্দেশ শৰ্মা হোটেলত লগত মা আৰু ল'ৰাটো আছিলে। 5 তাৰিখ কেইটা বজাত? দিনত 2:30 12:30 কেতিয়াবা সন্ধান নাই, কেতিয়াবা সন্ধান নাই। আৰু ঠিক এজাহাৰ দিছোঁ, এতিয়ালৈকে কোনো সন্ধান দিলে পৰা নাই। বিয়াৰ পৰা 10 বছৰ হ'ল, ল'ৰা এটা আছে 8 বছৰ। মোৰ সন্দেহটো সেনেকৈ নাই, তাই সেনেকৈ ক'লে যাবলৈ ক'লে য'তে আছা ঘূৰি আহা তোমালৈ মোৰ মনত পৰিছে। বলিন বুঢ়াগোহাঁই পত্নী বৃহস্পতিবাৰ দিনাখনৰ পৰা 5 তাৰিখ দিনৰ 2 বজাৰ পৰা নিৰুদ্দেশ হৈ আছে। আৰু মাককে আইতাককে আৰু ল'ৰাটোকে বহাই কিনে শৰ্মা হোটেলত বহাই কিনে নিৰুদ্দেশ হৈ আছে। ক'ত গ'ল? তিলৈ যাওঁ বুলি কৈছিলে ওলাই, ঘূৰি নাই। ঘূৰি নাই, আমি মৰাণ থানাত দিছোঁ, মৰাণ থানা আৰক্ষীক দিছোঁ, আৰক্ষীয়ে সুব্যৱস্থা লয় যেন। আপোনাৰ কোন হয়? মই মাহী পুতেক হৈছোঁ।